বছৰৰ তৃতীয়টো বানে সংহাৰী ৰূপ ধাৰণ কৰিছে মৰাণৰ বিভিন্ন গাঁৱত। বিগত দুটা দিন নেৰানেপেৰা বৰষুণৰ ফলত দিগৰৈ নৈৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে মৰাণৰ কাষৰীয়া মাহমৰা সমষ্টিৰ অন্তৰ্গত বহুকেইখন গাঁও। কেইবাখনো গাঁৱত সংহাৰী ৰূপ ধাৰণ কৰা বানত ইতিমধ্যে প্লাবিত হৈছে বহু লোকৰ বাসগৃহ, যোগাযোগৰ পথ আৰু বিস্তৰ কৃষিভূমি। ইতিমধ্যে দিৰৈ নৈৰ বানত ক্ষতিগ্ৰস্ত হৈছে কচুমাৰী, জংগলদক, সুন্দৰপুৰ, খোকামৰা, কাছমাৰী, লাওজান, পৰচনী, গড়বস্তি, মাজবস্তি আদি গাঁৱৰ কেইবা শতাধিক পৰিয়াল। এখনৰ পিছত সিখন গাঁওসমূহত দিৰৈ নদীৰ পানী সুমাই জলমগ্ন কৰাৰ পিছত এতিয়া জনসাধাৰণে শংকিত হৈ দিক বিদিক হেৰাইছে। এক নহ'বলগীয়া অনাকাংক্ষিত পৰিস্থিতিৰ সন্মুখীন হোৱাৰ বাবে গাঁৱৰ পুৰুষ মহিলা কিশোৰসকলে তালি টোপোলা বান্ধি অন্য নিৰাপদ স্থানলৈ যাবলৈ যুঁজা কৰিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছে মাহমৰাত। ইফালে আকৌ জীৱ জন্তু হাঁহ কুকুৰাৰ বাবে উপযুক্ত ওখ ঠাইৰ অভাৱত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। মানুহৰ লগতে পশুধনসমূহৰ বাবে খাদ্যৰ নাটনিৰ সমস্যাই দেখা দিছে। বিদ্যালয়সমূহৰ পাঠদানো বন্ধ হৈ পৰিছে, বিদ্যালয়সমূহৰ শ্ৰেণীকোঠাসমূহত পানী সোমাই বন্ধ হৈ পৰিছে বিদ্যালয়, সেয়ে ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীসকল বিদ্যালয়লৈ যাব পৰা নাই। বানপানীৰ বাবে অধ্যয়ন কৰিবলৈ অসুবিধা হৈছে ছাত্ৰ ছাত্ৰীসকলৰ। আনহাতেদি শ শ বিঘা ধান আৰু ৰবি শস্যৰ বিস্তৰ কৃষিভূমিও জলমগ্ন হৈছে। বানাক্ৰান্ত বহু পৰিয়ালে ইতিমধ্যে আশ্ৰয় গ্ৰহণ কৰিছে কচুমাৰীৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ এটা অস্থায়ী শিবিৰত। বানপানীয়ে ক্ৰমাৎ নতুন নতুন অঞ্চল প্লাবিত কৰাত গভীৰ সংকট ভুগিছে এতিয়া অঞ্চলটোৰ ৰাইজে। যিহেতু মাহমৰা অঞ্চলৰ এইটো দ্বিতীয়টো আৰু আজি এতিয়া যিটো বান, এই বানটোৱে আগৰ দুটা বানকে এইটো যথেষ্ট ক্ষতিগ্ৰস্ত কৰিছে। এতিয়া ইতিমধ্যে দিচাং দিৰৈ নৈ মানে পানী বাঢ়ি আহিছে। দিৰৈ চাৰিওকাষে থকা ইফালে যদি আমি যদি ওচৰে পাঁজৰে চাওঁ, বামলাইন হওক, আমাৰ হাঁহচৰা হওক, কচুমাৰী, কোকামৰা, সুন্দৰপুৰ, জংঘল ব্লক, আমাৰ এই মাজিবস্তি, পৰচনী, বৰবস্তিকে আদি কৰি এটা বৃহত্তৰ এটা এলেকা এই বানপানীৰ কবলত মানে পৰিছে, বিশেষকৈ দিৰৈ নৈ কাষৰীয়া অঞ্চল। আৰু এতিয়া আমি ইয়াত উপস্থিত আছোঁ আমাৰ এই জংঘল ব্লক সুন্দৰপুৰ গাঁৱত। ইয়াত প্ৰায় 47টা পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে আৰু প্ৰায় 67টা পৰিয়ালৰ প্ৰায় 170 অধিক যুৱক যুৱতী ব্যক্তি ইয়াত আজি মানে ক্ষতিগ্ৰস্ত। আৰু এই কচুমাৰী যিখন উচ্চ মাধ্যমিক বিদ্যালয় আছে তাতে শিবিৰ প্ৰতিষ্ঠা কৰিছে আৰু এতিয়ালৈকে শিবিৰত ৰাইজ গৈ আছে, এতিয়াও শেষ হোৱা নাই। আৰু চৰকাৰ ফালৰ পৰা শিবিৰ আগবঢ়াই নিয়াৰ ক্ষেত্ৰত শিবিৰত যাতে জনসাধাৰণে কোনো ধৰণৰ মানে অসুবিধাৰ সন্মুখীন হয় তাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে। বানপীড়িত অঞ্চলসমূহত শীঘ্ৰে সহায় সাহাৰ্য আগবঢ়াবলৈ ৰাইজে চৰকাৰ প্ৰশাসনক দাবী জনাইছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 3।